নমস্কাৰ, মই ভাস্কৰ আৰু মোৰ লগত উপস্থিত আছে শকুন্তলা ধাৰাবাহিকখনৰ মায়া অৰ্থাৎ বৰ্ষা ভট্টাচাৰ্যী। বা আপোনালোকে বহুতে চাবলৈ ইচ্ছুক হৈ থকা ৰাউণ্ডটো হৈছে লাভ ষ্টৰী ৰাউণ্ড, আৰু মই মোৰ লগত দেখিছে এগৰাকী ধুনীয়া মানে ছোৱালী আছে মায়া। আপোনালোকে হয়তো বহুতে ভাবি আছে যে মায়াৰ বা লাভ ষ্টৰীটো কেনেকুৱা, গতিকে বা জানিবলৈ বিচাৰিম আপোনাৰ জীৱনৰ প্ৰথম প্ৰেম কেতিয়া হৈছিলে? প্ৰথম প্ৰেম স্কুলতো নহয় বাৰু, সেইবোৰ এনেই ভাল লগা বুলিহে ক'ব পাৰোঁ। কাৰোবাৰ হয় চাগে, নাজানো দেই মই, কাৰণ কিয় মোৰ নিজৰ ফ্ৰেণ্ডছ আছে, তেওঁলোকে স্কুলীয়া জীৱনত প্ৰেম কৰি এতিয়া বিবাহপাশতো আবদ্ধ হ'ল। তো মোৰ কেতিয়াও স্কুলত প্ৰেম হোৱা নাই, ইভেন মোৰ মানে তেনেকুৱা মোৰ হোৱাই নাই। কিন্তু এতিয়া বৰ্তমান যিহেতু মই এটা ৰিলেশ্যনশ্বিপত আছোঁ, মই আছোঁ ৰিলেশ্যনশ্বিপত, তো সেইটোৱে মোৰ প্ৰথম প্ৰেম বুলি মই ভাবোঁ। কাৰণ নাই দেই, মই সেইটো ক'ব লাগিব, মই লয়েল হ'ব লাগিবতো, তো মই ৰিলেশ্যনশ্বিপত আছোঁ। কিন্তু মোৰ মানে এনেকুৱাই লাগে যে মই গোটেইখিনি বস্তু চোৱাৰ পিছত এনেকুৱা লাগে যে স্কুলীয়া জীৱনত কাৰোবাক এনেই ভাল লাগে, বা কেতিয়াবা এক্টৰবিলাককো ভাল লাগি যায়, সেনেকুৱা হয়। কিন্তু যাৰ লগত মই এতিয়া বৰ্তমান ৰিলেশ্যনশ্বিপত আছোঁ, তেওঁৰ লগতে মোৰ প্ৰথম প্ৰেম বুলি মই মানে প্ৰেম হোৱা নাই, তেনেকুৱাকৈ মোৰ প্ৰেম হোৱা নাই। কাৰণ কিয় মানে ভাল লাগে, এনেই কোনোবা এটা গ'ল বোলে ভাল লাগিছে, ভাল লাগিছে। কাৰণ তুমি যেতিয়ালৈকে তুমি এজন মানুহক ভালকৈ জানিব নাজানা, তেওঁ কেনেকুৱা ধৰণৰ বা কেনেকুৱা তেওঁৰ মানে স্বভাৱ চৰিত্ৰ বা কেনেকুৱা ধৰণৰ বা তোমাৰ লগত মিলে নে নাই, আণ্ডাৰষ্টেণ্ডিং কেনেকুৱা, তেতিয়ালৈকে তুমি পটককৈ মানে মই ভাবোঁ যে ক'ব নোৱাৰোঁ যে মোৰ প্ৰেম হৈছে বা কিবা। চ' মই ভাবোঁ যাৰ লগত বৰ্তমান মই ৰিলেশ্যনশ্বিপত আছোঁ, তেওঁৰ লগতে মোৰ প্ৰথম প্ৰেম। তেখেতক আপুনি ক'ত লগ পাইছিলে বা কেনেকৈ লগ পোৱা হৈছিল? কমন ফ্ৰেণ্ডছৰ থ্ৰুৰে মই লগ পাইছিলোঁ। চ' চিম্পল আৰু, কমন ফ্ৰেণ্ডছৰ লগত লগ পোৱা, আৰু তাৰপিছত ফোনত কথা পাতিলোঁ, তাৰপিছত লাহেকৈ আমাৰ তেনেকৈ প্ৰপ'জেলেই নাই, কোনো কাকো প্ৰপ'জ কৰা নাই, এনেই কথা পাতি হৈ গ'ল মানে সেনেকুৱা আৰু, মানে একদম যে আজিকালি যেনেকৈ একদম তোমাৰ ছাৰপ্ৰাইজ প্ৰপ'জেল দিয়ে সেইবোৰ একো নাই। আমি মানে এতিয়াও কথা পাতোঁ যে তুমি মোক প্ৰপ'জ কৰা নাই, সিও ক'ব তুমিওতো মোক প্ৰপ'জ কৰা নাই, সেনেকুৱা তেনেকৈ আমাৰ মাজত চলি থাকে আৰু। গতিকে সেনেকুৱা আমাৰ কোনো ফৰ্মেল প্ৰপ'জেল একো হোৱা নাই, মই বোলো আৰু এনেকুৱা। আৰু আপোনাক কি বুলি মাতে মৰমত? এনেকুৱা আৰু ধৰা বন্ধা নাম নাই আৰু, কিবা কিবি মাতে নাই দেই, আমাৰ একদম আমাৰ মেচিয়ৰ্ড হৈ গৈছোঁ আৰু, এইবিলাক মই বহুত পাৰ কৰি আহিলোঁ আৰু। কিন্তু কিছুমানে মৰমতে মাতে বাৰু, হ'ল কিছুদিন হ'ল, মানে প্ৰেম বুলি ক'ব গ'লে বহুতৰে বহুত বেলেগ বেলেগ সংজ্ঞা আছে। মই কওঁ যে প্ৰেম বুলি ক'ব গ'লে ভাল লগাটো থাকে, যোনে তোমাক খুব ধুনীয়াকৈ বুজি পায়, তুমি নক'লেও কথাবোৰ তোমাৰ মুখখন চাই চেহেৰাটো চাই বুজি পায়, বা তোমাৰ কিবা এটা ভুল হৈছে তোমাৰ সেই ভুলটো শুধৰাই দিব পৰা, বা তোমাৰ সেই ভুলটো ক্ষমা কৰি তোমাক আগুৱাই লগত লৈ যাব পৰা যিজন মানুহ, তেওঁৰ লগতে তোমাৰ মই ভাবোঁ যে প্ৰেম হ'ব পাৰে। আৰু মোৰ মতে প্ৰেমটো বুজা পৰাৰ মাজত থকা বা এটা সুন্দৰ অনুভূতি এটা তোমাৰ। একচুৱেলি প্ৰেমটো বুজাব খুব দিগদাৰ, একচুৱেলি কোনো ধৰণৰ ডেফিনেশ্যন নাই, সকলোৰে বেলেগ বেলেগ। কিছুমানৰ হয়তো ধুনীয়া দেখিলে প্ৰেম হয়, কিছুমানৰ হয়তো মনটো মনে মনে ভাল লাগিলে প্ৰেম বুলি কয়, কিছুমানে চ'ল টু চ'ল মেচ হ'লে প্ৰেম বুলি কয়। গতিকে মই ভাবোঁ যে প্ৰেমটো সেনেকুৱাই আৰু, তোমাৰ ফিলিংছ এটা আৰু, তোমাৰ তুমি সেইটো বুজাব নোৱাৰা অনুভূতি এটা, তুমি কোনো ধৰণৰ কথাৰে তুমি সেইটো এক্সপ্লেইন কৰিব নোৱাৰা, সেনেকুৱা ধৰণৰ অনুভূতি এটা আৰু। আপোনাৰ কোনোবা ক্ৰাছ আছে নেকি? ক্ৰাছ মোৰ তেনেকৈ নাই, মোৰ অকল মানে বলিউডৰ অৰ্জুন ৰামপাল খুব ভাল লাগে, সি মোৰ তেনেকৈ ক্ৰাছ নাই। আৰু অসমীয়া কোনোবা চেলিব্ৰিটি এনেকুৱা ক্ৰাছ? অসমীয়া চেলিব্ৰিটি ক্ৰাছ ক'বলৈ গ'লে মোৰ উৎপল দাক ভাল লাগে, স্পেচিয়েলি নহয় মোৰ আগৰ পৰা নহয়, এইবাৰ আহিনৰ আবেলিত মোক উৎপল দাৰ খুব ভাল লাগিছে। উৎপল দাক মানে সঁচাকৈ কেতিয়াবা যদি এতিয়া ৰিচেণ্ট টাইমত মই লগ পাম, উৎপল দাক ক'ম আৰু কথাষাৰ, খুব ভাল লাগিছে উৎপল দাক। যিহেতু আপুনি বৰ্তমান মায়াৰ চৰিত্ৰটো কৰি আছে, বহুতো ল'ৰাই হয়তো আপোনাক মেছেজ কৰিছে, আপোনাৰ মানে বহুতে ফেচবুকে আইডি বিচাৰি আছে, বিচাৰি পোৱা নাই? মই সঁচা কথা ক'ব গ'লে মই ছ'চিয়েল মিডিয়াত একেবাৰে মানে নাই বুলিয়ে ধৰিব পাৰে, মই ফেচবুকত নাই, মই টুইটাৰত এনে মোৰ দেখিব চাগে, টুইটাৰত আছোঁ কিন্তু মই ইমান এক্টিভ নহয়, ইনষ্টাগ্ৰামত মোৰ প্ৰফাইলটো দেখিব মই এক্টিভ নহয়, মোৰ ফোনত মানে এপেই নাই ইনষ্টাগ্ৰামৰ, কেতিয়াবা লেপটপ খুলিলে মই কেতিয়াবা অলপ ইনষ্টাগ্ৰাম চলাওঁ, কাৰণ মোৰ অকণমান মই যিটো পথত গৈ আছোঁ, মোৰ কিবা এটা মই বিশেষ এটা কামৰ কাৰণে প্ৰিপেয়াৰ কৰিছোঁ, সেইটোত মোক অকণমান ছ'চিয়েল মিডিয়াই ডিষ্ট্ৰেকশ্যন কৰে, গতিকে মই এনেই মোৰ
ফেচবুকটো মোৰ সিমান এটা পচন্দৰ নহয় সেইকাৰণে নাই, কিন্তু ইনষ্টাগ্ৰামটো অলপ চলপ ভাল লাগে কাৰণে মই ইনষ্টাগ্ৰাম প্ৰফাইলটো ৰাখিছোঁ, গতিকে মই সিমান এক্টিভ নহয়। কোনোবা ল'ৰাই আপোনাক ফোন কৰে নে বা এনেকৈ মেছেজ কৰে? মাজে সময় আহে ফোন মেছেজ তেনেকুৱাকৈ আহে, কিন্তু মোৰ মানে মই চিধাকৈ কৈ দিওঁ যে মই ৰিলেশ্যনশ্বিপত আছোঁ, তাৰপিছত মেছেজত এনেই আৰু আমি তোমাৰ কি খবৰ কি এনেকেতো ষ্টাৰ্ট কৰে, তাৰপিছত তোমাৰ যেতিয়া লাহে লাহে মানে কেনেকুৱা ধৰণৰ হয় আৰু, কেনেকুৱা যে তোমাক ভাল লাগে বা তেনেকুৱা তেনেকুৱা কথালৈ যাওঁতে মই গমেই পাই যাওঁ, তো তেতিয়া মই ধুনীয়াকৈ কৈ দিওঁ যে মই ৰিলেশ্যনশ্বিপত আছোঁ আৰু এনেকুৱা এনেকুৱা কথা, তেতিয়া ডিষ্টাৰ্ব নকৰে আৰু, মই ইমান ডিষ্টাৰ্ব দিয়া পোৱা নাই এতিয়ালৈকে। যিহেতু আপুনি ৰিলেশ্যনশ্বিপত আছে, কেতিয়াবা কাজিয়া হয়নে? কাজিয়াটোতো আৰু নৰ্মেল, কাজিয়াটো যদি নহয় ভাল কি পালোঁ, সেইটো লাগিব, মাজে মাজে কাজিয়া হয়। আৰম্ভণিটো ময়ে কৰোঁ সদায়, আৰু কাজিয়াটো মানে আমাৰ বেছি দেৰি নিটিকে কাজিয়াটো, এইমাত্ৰ লাগিলে আৰু যদি মোৰ ভুল থাকে মই কিন্তু নিজে চৰি কওঁ, সেইটো মোৰ এটা ভাল স্বভাৱ দেই, আৰু যদি ভুল নাথাকে অলপ সময় অলপ কাজিয়াটো এনেকুৱা হৈ পেলাই সেইফালৰ পৰা চৰি বা কিবা এটা আহিলে হৈ গ'ল আৰু, মই কাজিয়া বেছি দেৰি মই মানে দীঘলীয়া কৰিব নোৱাৰোঁ, মোৰ ইমান ধৈৰ্য নাই আৰু ইমান মানে মুখ চুখ ফুলাই থাকিবলৈ নোৱাৰোঁ আৰু ইমান কাজিয়াৰ ইমান। আৰু আপোনাৰ অভিনয়ৰ ক্ষেত্ৰত তেখেতৰ সঁহাৰি কেনেকুৱা? নাই নাই, ছাপৰ্ট আছে, মই যিয়ে নকৰোঁ কিয় সকলো ক্ষেত্ৰতে মোক ছাপৰ্ট কৰে, মই অভিনয় কৰোঁ, মই চাকৰি কৰোঁ, সকলো ক্ষেত্ৰতে ছাপৰ্ট কৰে, কোনোদিন মানে মোক মানে এইটো নকৰিবা সেইটো নকৰিবা নকয়, খালি মই কিছুমান মই কথা তেওঁৰ লগত খুব ডিছকাছ কৰোঁ, মোৰ মা দেউতাৰ লগত যেনেকৈ ডিছকাছ কৰোঁ তেওঁৰ লগতো মই সকলো কথা ডিছকাছ কৰোঁ, তেতিয়া মোৰ ভাল বেয়া দুইটা প্লাছ মাইনাছ তেওঁ মোক কয় যে এইটো কৰিলে এনেকুৱা হ'ব, এইটো কৰিলে এনেকুৱা ভাল হ'ব বেয়া হ'ব দুইটা কয়, তাৰপিছত দুয়ো মিলি পেলাই ডিচিশ্যনছবোৰ লওঁ আৰু। আৰু আমিও আশা ৰাখিছোঁ যাতে আপোনালোকৰ যি এই প্ৰেম চিৰযুগমীয়া হৈ থাকক, ভাল কামনা কৰিছোঁ আৰু এই ৰাণটোৰ পৰা ইমান এটা এৰিছোঁ।